আপোনালোকে জানে মই আপোনালোকৰ মৰমৰ হাৰ্থক অসমৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ কাৰণে মই বহুত গীত লিখিলো শ গীত লিখিলো কিন্তু আটাইতকৈ শেষত এই গীতটো লিখিছিলো জুবিন গাৰ্গে ফোন কৰিছিল বিপিন মোৰ কাৰণে এটা গীত লিখি দিয়া আৰু হেমতে মই লিখিছিলো গীতটো আৰু অসমৰ ৰাইজে গীতটো আকোৱালি লৈছিল গতিকে এই গীতটো আপোনালোকৰ মুখে মুখে আছে গতিকে ৰাইজ মই আজি এই গীতটো আপোনালোকৰ লগত গাম একেলগে আপোনালোকৰ হাততালিত মই গীতটো গাম আমাৰ মিউজিক বিলাক অকমান বন্ধ থাকিব আজি দক্ষিণ বৈতামাৰীৰ বিহুবলীয়া ৰাইজৰ লগত মই গীতটো গাম পাৰিবনে বজাব বা ডেকলাবিলাক ঠিক আছে পিছে আপোনাৰ আমাৰ ইয়াত বেৰি গীতৰ মাজত বহি থকা ভাই ভনীসকল অকমান সকলোৱে বজালে ভাল লাগিব হয়নে মই এইটো কাৰণে বজাবলৈ কৈছো আমি সকলোৱে যদি একেলগে বিহুটো গাওঁ হাততালি বজাওঁ একতা লাগিব বিহুখন যায় একতাৰ সমন্বয় এখন বিহু তেনেকুৱা লাগিব চাওঁচোন আপোনালোকে বজাওক মই বিহুটো গাওঁ দেই একেলগে আৰু আটাইতকৈ ভাল লাগে হাততালিত বিহু গীত গালে হয়নে চাওঁচোন মিউজিক কিমান শুনিব আৰু হাততালি শুনো এবাৰ শেষৰ ফালে সেইফালে দোকানত থিয় হৈ থকা ৰাইজ একেলগে হে পইলং লাগি যায় একেলগে বজাই দিয়ক ঐ মইলং লাগি যায় ঐ পইলং লাগি যায় ঐ মইলং লাগি যায় বা দেখিছে গোটেই ৰজন জনাই গৈছে আজি বৈতামাৰী পিছে কেইজনমান বাইদেৱে কেইজনমান দাদাই বজোৱা নাই অকণমান বেয়া পাইছে নেকি বাৰু বেয়া পাব নালাগে বিহু বুলি আবাল বৃদ্ধ বনিতা ডেকা বুঢ়া বুঢ়ী সকলোৱে বজাব পাৰে নাচিব পাৰে ইয়াত বিহুত বুঢ়া বুঢ়ী একো নাই কাৰো সন্মান জনাবলৈ দৰকাৰ নাই আগত ডাঙৰ মানুহ বহি আছে সেইকাৰণে অকণমান লাজো লাগিছে বোৱাৰীসকলৰ কিন্তু লাজ কৰি লাভ নাই বিহুৱে আৰু হয়নে ইমান ধুনীয়াকৈ বিহুখন পাতিছো আমি ফূৰ্তি কৰিবলৈ পাতিছো আৰু বাৰ চাওঁ হে পইলং লাগি যায় পইলং লাগি যায় ঐ পইলং লাগি যায় মইলং লাগি যায় ফুলে সোণাৰু হালধীয়া চিঙিলং লাগি যায় গোলা নদী তৰা ধুনীয়া মৰম লগা ধইলং লাগি যায় ফুলে সোণাৰু হালধীয়া ঐ চিঙিলং লাগি যায় গোলা নদী তৰা ধুনীয়া মৰম লগা ধইলং লাগি যায় বগাব নোৱাৰো গানত তৰা ধইলং লাগি যায় তুমি থকা বাপেৰা ঘৰত তৰা আনিলং লাগি যায় তোমাকে পাং লাগিলে ভাবিলে মইলং লাগি যায় মইলং লাগি যায় তুমি মোৰ যৌৱনৰ জুৰিয়া নিয়মীয়া চালে লাগি যায় বগাব মতিৰা ধুনীয়া লোভনীয়া পালে খান লাগি যায় তুমি মোৰ যৌৱনৰ জুৰিয়া নিয়মীয়া চালে লাগি যায় থাকিব নোৱাৰো ঘৰত দি তৰা লৈ যাং লাগি যায় সদায় মনত কৰি থাকে নাদি তৰা লাগিলে ভাবিলে মইলং লাগি যায় মইলং লাগি যায় বা এইফালে বাইদেউ কেইজনী নাচিছিলে কিমান ভাল লাগিছিলে হয়নে এনেকে সকলোৱে নাচি থাকচোন বিহু লাগিব তেতিয়া কেইজনমান বাইদেৱে বা কেইজনমান দাদাই হাততালিটো বজাবলৈ অকণমান টান পাই আছে অলপমান
বেয়া পাইছে নেকি বা কিবা অজানিতে যদি কিবা ভুল কৰিছো বেয়া নাপাব দেই মই দুখ লগোৱা কাম কৰা নাই বাৰু মই জানো আপোনালোকে মোক বেয়া পাই পিনে নবুজকে থকা নাই হয়নে ডাঙৰ ডাঙৰ মানুহ কেইজনমান বহি আছে অলপমান লাজো লাগে পিছে নহয় বিহুত আবাল বৃদ্ধ বনিতা মই পুনৰ কৈছো সকলোৱে নাচিব পাৰে গাব পাৰে নাচিব পাৰে একেলগে হাততালি বজাব পাৰে মোক আপোনালোকে বেয়া পাব নোৱাৰে মোৰ গোটেই জীৱনৰ কথা আপোনালোকে জানে মই আগতে কৈছো মই কোনো ডাঙৰ শিল্পী নহয় ডাঙৰ গায়ক নহয় মই সৰু হৈ যেতিয়া আছিলো মই যেতিয়া সৰু হৈ আছিলো মোৰ মাৰ লগত মই ঘৰে ঘৰে ভিক্ষা মাগিছিলো আপোনালোকক মই কৈয়ে দিছো টিভি পৰ্দাত সৰুতে মোৰ ঘৰখন অৱস্থা বেয়া আছিলে মই মাৰ লগত ঘৰে ঘৰে ভিক্ষা মাগিছিলো আৰু তেতিয়া মোৰ ডিঙিত আছিলে এটা ভিক্ষাৰ জুলুঙা ভিক্ষাৰ বেগ আছিলে আৰু সেই বেগটো মই অসমৰ ৰাইজলৈ আগবঢ়াই দিছিলো মোক অকমান ভিক্ষা লাগে আৰু অসমৰ ৰাইজে পাৰে মানে মোক ভিক্ষা দিছিলে আৰু সেই ভিক্ষা খাই মই বয়সত হয়তো ডাঙৰ হৈছো কিন্তু ৰাইজ এটা সময় এনেকুৱা আহিলে অসমৰ ৰাইজে মোক সেই ভিক্ষাৰ জুলুঙাটো ডিঙিৰ পৰা উলিয়াই পেলাই দিলে আৰু কি দিলে এখন ফুলাম গামোচা ডিঙিত আৰি দিলে হয়নে আৰু এইটো কেৱল সম্ভৱ হৈছে আপোনালোকৰ কাৰণে আপোনালোক নাথাকিলে অসমৰ ৰাইজ নাথাকিলে মই কেতিয়াও বিপিন চাওদাং হ'ব নোৱাৰিলো হলে এতিয়া মই কাৰোবাৰ ঘৰত ঢকা খাটি থাকিবলগীয়া হলে হালুৱা খাটি থাকিবলগীয়া হলে কিন্তু ৰাইজ আপোনালোকে মোক গায়ক বনালে গতিকে আপোনালোকে মোক বেয়া পাব নোৱাৰে মই উদযাপন সমিতিক মই জনাইছিলো মই কেৱল বৈতামাৰীত গীত গাবলৈ নাযাওঁ মই অকমান আশীৰ্বাদ বিচাৰি যাম অসমৰ শিল্পী জগতখনত এখোজ দিবৰ কাৰণে গতিকে ৰাইজ অসমৰ শিল্পী জগতখনত এখোজ দিবৰ কাৰণে মই অকমান আশীৰ্বাদ বিচাৰিছো আপোনালোকে দিবনে হয় নিশ্চয় দিব আগতে আমি ৰামায়ণ চাইছিলো মহাভাৰত চাইছিলো তেতিয়া সৰুজনে ডাঙৰক যদি আশীৰ্বাদ খোজে কি কয় হাতখন দাঙি দিয়ে আয়ুষ্মান ভৱ হয়নে গতিকে অসমৰ শিল্পী জগতখনত এখোজ দিবৰ বাবে মই আপোনালোকৰ ওচৰত হাতজোৰ কৰি আশীৰ্বাদ বিচাৰিছো অকমান হাতখন আয়ুষ্মান ভৱ বুলি দাঙি দিবনে বা এতিয়া দেখোন চবেই দিছে আৰু মান দাঙি দিয়কচোন ইফালে একেলগে অকমান এনেকে ঘূৰাই দিয়কচোন এতিয়া এ বগা বনোৱা দুটা লহত আজি ধৰা কৈলম